गुड मॉर्निंग एवरीवन। फेब्रुवारी 24 तारिखे मैं मोर हजबेंडर स्कूल ले गईसिलु 2 नং ऊपर सिरा खुआ गावत। तो बोलक जाओ। रातिपुवा 8 बजाते रूमर पड़ा उलाइसु 9টা 9টাত स्कूल गई पाइसु। এই ৰাস্তাটো যে এইটোৰে আমি গৈছো। ৰাস্তাটোৰ চাৰিওফালে চাওক, গছ আৰু গছ। এইফালে গৈছো আমি, স্কুল আহি পালোঁ, 9টা বজাতে স্কুল পালোঁ। এয়া চাওক, মই ভিডিঅ'টো জিৰণিৰ সময়ত কৰিছোঁ। স্কুলৰ আশে পাশে চাংঘৰ, এইফালে এটা চাংঘৰ, ইফালে এটা চাংঘৰ, ইফালে এটা আৰু এটা চাংঘৰ। আজি মই যাম গাঁৱৰ ভিতৰত, চাংঘৰৰ ভিতৰত কেনেকুৱা সেইখিনি চোৱাৰ কাৰণে আৰু আপোনালোককো দেখুৱাৰ কাৰণে যাম। তো বলক যাওঁ। ইফালে চাওক, এটা ছাগলী, 3টা পোৱালি। ইফালে মই গৈ আছোঁ গাঁৱৰ ভিতৰলৈ। স্কুলখন মিচিং জনজাতিসকলৰ মাজত, সেইকাৰণে চাৰিওফালে চাংঘৰ আৰু চাংঘৰ। এইফালে এটা ঘৰ চাই আছে যে, এই ঘৰটোৰ এই আগফালে এইখিনিত বাচন ধুৱে, আৰু সেইফালে চিৰিৰ নিচিনা যে সেইটোৰে তেওঁলোক চাংঘৰত উঠে। আৰু এইফালে যে খুৰীজনী চাই আছে, খুৰীজনীয়ে আমাক অহাৰ টাইমত মিচিং আলু, মাটিমাহ এইবিলাক দি দিছিলে ৰুমত খোৱাৰ কাৰণে। ইয়াতে চাওক, সৰিয়হৰ ফুল চাৰিওফালে এনেকৈ বেৰ দি, জেওৰা দি সৰিয়হৰ ফুল আৰু বেলেগ কিবাকিবি গছো লগাইছে। এতিয়া আমি গৈ আছোঁ আৰু অলপ ভিতৰত। চাংঘৰ বিশেষকৈ কাঠ, তাৰপিছত বাঁহ আৰু খেৰেৰে তৈয়াৰ কৰা হয়। কিছুমানে আকৌ চালিটো টিনেৰেও দিয়ে। এইফালে চাওক, কাঠৰ চিৰি নিচিনাকৈ বনাইছে, লগতে বাঁহ এটা দিছে, বাঁহত ধৰি ধৰি এনেকৈ ভিতৰত সোমাই ওপৰলৈ উঠে। এইফালে আৰু এটা চাংঘৰ, এইফালে চাৰিওফালে চাংঘৰ আৰু চাংঘৰ। পানী হোৱা ঠাই যে, সেইকাৰণে ইয়াতে বেছিভাগ মানুহৰে চাংঘৰ, বেলেগ ঘৰে নাই। তেওঁলোকে চাংঘৰে ভাল পায়। গৈ আছোঁ আমি। ইয়াতে আৰু এজনী খুৰীয়ে কাপোৰ বৈ আছে। তাতে অলপ টাইম ৰখিলোঁ, ফুলপাহ চালোঁ। এইফালে আকৌ গৈছে, ইয়াতে আৰু এটা দোকান। আৰু অলপ ভিতৰতে সোমাই যাম। এইফালে চাওক, পিক এটা ৰৈ আছে, খোৱাৰ কাৰণে কান্দি আছে পিকটোৱে। আৰু এজনী সৰু ছোৱালীয়ে কাপোৰ বৈ আছে, মিচিং চাদৰ বৈ আছে, চাই ভাল লাগিল। চাংঘৰৰ তলত বিশেষকৈ গৰু, গাহৰি, ছাগলী এইবিলাক ৰাখে। আৰু এইফালে যে চাই আছে, এইফালে উঠিম আমি এজনৰ ঘৰত সোমাম, স্কুলৰ ল'ৰাৰ ঘৰ এইটো। আমাৰ ছাৰ উঠি গ'ল ওপৰত, এতিয়া ময়ো উঠিম। চাওক, উঠি আছোঁ, বা আছে, তাত ধৰি ধৰি উঠিব লাগে। ওপৰৰ ফালে উঠিলোঁ, চাওক। গোটেই ঘৰটো প্ৰায় বাঁহেৰেই নিৰ্মাণ কৰা, বাঁহৰ দৰ্জা, বাঁহৰ বেৰ, তাৰপিছত বাঁহৰেই চব। এইফালে সোমাই গৈ আছোঁ, চাওক। ভিতৰত সোমোৱাৰ পিছত তলফালে চালে কেনেকুৱা ভয় ভয় লাগে, যেন পৰি যাওঁ নেকি, কিন্তু পৰাৰ কোনো সম্ভাৱনা নাই, কাৰণ বহুত খুঁটি দিয়া আছে। এইফালে চাওক, এইফালে এটা ৰুম, স্কুলত এইটো ল'ৰা স্কুলত পঢ়ে, এইজন ল'ৰা এইফালে শুই আছে। এইফালে আৰু এটা ৰুম, আৰু এইফালে ল'ৰাজনৰ মা, এইজন ল'ৰাজনৰ দেউতা, আৰু এইজনী ল'ৰাজনৰ মা,
আৰু এই চৌকাটো চাই আছে যে এই চৌকাটো মিচিং ভাত মৰাণ বুলি কয়, মাৰাম বা মৰাণ, ভালকৈ মোৰ মনত নাই, মাৰাম বুলি কয় জানো আৰু মৰাণ বুলিয়ে কয়। আৰু ওপৰৰ ফালে দুটা এনেকৈ পাৰ্ট পাৰ্ট দুটাকৈ দিয়া আছে যাতে এই মৰাণৰ ধোঁৱাবিলাকি ছালত গৈ লাগি নধৰে বা পুৰি নাযায়। আৰু তলফালে চাওক, মাটি দেখা গৈ আছে, কি ধুনীয়া! ওপৰত মানুহ, তলত গৰু ছাগলী। এইফালে আৰু এটা ৰুম আছে, ইয়াতে মানুহ এজনী শুই আছে, ল'ৰাজনৰ আইতা। এই ঘৰটোত, এই চাংঘৰটোত তিনিজন ভাই ককাই ভাই বোৱাৰী থাকে, তিনিটা ফেমিলি থাকে আৰু। চাৰি পাঁচটা ৰুম আছে, মই সোমাই গৈছোঁ। এইফালে যিহেতু ৰন্ধা বঢ়া কৰে, ৰন্ধা বঢ়াৰ বাল্টি, তাৰপিছত ডেক্সি বা বেলেগ বাচন বা বেলেগ কিবা কিবি থৈ দিছে এইখিনিত। এইফালে আৰু এটা ৰুম, ইয়াতেও কোনোবা থাকে। এইফালে আৰু এটা দৰ্জা, এই এই দৰ্জাটোৰে বাহিৰলৈ ওলাই যায়। খুৰীয়ে বহুত জোৰ কৰিলে আমাক চাহ খোৱাৰ কাৰণে, আমি খোৱা নাই, পিছত তামোল দিছিলে। আৰু এইফালে এইখিনি যে চাই আছে, ইয়াতে বাচন ধুৱে, কলহ থৈ দিছে, পানী ভৰ্তি কৰি থৈ দিয়ে। চাওক বাহিৰৰ ভিউটো কি ধুনীয়া, চাৰিওফালে চাংঘৰ আৰু চাংঘৰ। আৰু এইটো যে চাই আছে, ইয়াতে শালিকা চৰাই তেওঁলোক পুহিছে, শালিকা চৰাই পুহিছে। শালিকা চৰাইজনীয়ে বোলে মাত দিয়ে, কিন্তু আমাৰ লগত কোনো মাত দিয়া নাই, কিয় বা ভয় পাইছে নেকি। আমি বহুত টাইম তাতে দেৰি কৰিলোঁ, গোটেই ঘৰখন ভালকৈ চালোঁ, কথা পাতিলোঁ, মানুহখিনি বহুত ভাল, মানুহৰ লগত খুব ভালে ব্যৱহাৰ কৰে। চাওক শালিকা চৰাইজনী, তাৰপিছত আমাক তামোল দিলে, আমি তামোল খাই ওলাই আহিলোঁ। এই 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 যে ৰুমটো চাই আছে, এই ৰুমটো বাহিৰৰ ফালে ওলাই যোৱা, সেইটো এতিয়া আমি নামি গৈ আছোঁ। আৰু এইফালে এতিয়া আমি ঘৰত আহি আছোঁ, ৰুমত আহি আছোঁ। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ লাইক এটা কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি এনেকুৱা আৰু ভিডিঅ' চাব বিচাৰে কমেণ্ট কৰিব।